বাহনৰ সৈতে সংঘৰ্ষ হোৱা কণ্টেইনাৰ কৰ পৰা আহিছিল। চিচিটিভিত বন্দী হৈ ৰৈছে সমগ্ৰ দৃশ্য। আজি আমি দেখুৱাম কণ্টেইনাৰখন কৰ পৰা আহিছিল। দিন বাগৰাৰ সমান্তৰালকৈ জুনমণিৰ মৃত্যুৰ ৰহস্যও ৰহস্যখন হৈ গৈ আছে। জুনমণিৰ মৃত্যুৰ ঘটনাৰ তদন্ত চি আই ডিয়ে অব্যাহত ৰাখিছে। তাৰ মাজতেই মাতৃৰ ভাষ্য, প্ৰত্যক্ষদৰ্শীৰ ভাষ্য, ভাইৰেল ফোন কল, স্বাস্থ্যকৰ্মীৰ ভাষ্যই সঘনাই সলনি কৰিছে দৃশ্যপট। এইবাৰ আহি পৰিছে জুনমণিৰ বাহনৰ সৈতে সংঘৰ্ষ কণ্টেইনাৰখনৰ চি চি টিভি দৃশ্য। এই কণ্টেইনাৰখনলৈ মন কৰক। এই কণ্টেইনাৰখনৰ সৈতে সংঘৰ্ষ হৈছিল জুনমণিৰ বাহনৰ। যোৰহাটৰ বোকাহোলা বাগিচাৰ পৰা ওলাইছিল কণ্টেইনাৰখন, চাহপাত ভৰ্তি কৰি ওলাইছিল কণ্টেইনাৰখন। চি চি টিভি দৃশ্য অনুসৰি কণ্টেইনাৰখন 15 মে'ৰ আবেলি 4:25 বাগিচাৰ পৰা ওলাইছিল আৰু দুপৰ নিশা জখলাবন্থাত দুৰ্ঘটনা সংঘটিত হৈছিল জুনমণিৰ বাহনৰ সৈতে। এতিয়া প্ৰশ্ন হয়, যোৰহাটৰ বোকাহোলা বাগিচাৰ পৰা আবেলি 4:25 ওলাই জখলাবন্থা আহি পাওঁতে কিমান সময় লাগে? ট্ৰাকখনত আৰু কোন কোন আছিল? চি আই ডিৰ তদন্ততহে সকলো পোহৰলৈ আহিব। ইপিনে আজি জুনমণিৰ মাতৃয়ে পুনৰ কন্যা হত্যাৰ বলি হোৱা বুলি উল্লেখ কৰিছে। মোৰ ছোৱালীটো মাৰিছে, মাৰিছে, মোৰ ছোৱালীটো মাৰিছে, কোনে মাৰিছে নাজানো, মাৰিছে। মই কৈয়ে আছো আৰক্ষী বিষয়াসকলে জড়িত হৈ কিনে মোৰ ছোৱালীটোক হত্যা কৰিছে। আপোনালোকে নহলে মোৰ একোৱেই নহব, তোমালোকক মোৰ ল'ৰা ছোৱালী নিচিনা। যোৰহাটৰ পৰা ঋতুৰাজ বৰা আৰু কলিয়াবৰৰ পৰা মৃদুপল্লৱ শইকীয়া, অসম লাইভ 24।